हेलो फ्रेंड्स वेलकम टू माय यूट्यूब चैनल। आज आमी आलोचना करी माइक्रोसफ्ट ऑफिस वर्ड। माइक्रोसफ्ट ऑफिस वर्डर प्रत्येक टपिक स्टेप बाय स्टेप मैं मोर यूट्यूब चैनल आलोचना करिम। तो प्रथमते आमी शिकिलो जे माइक्रोसफ्ट वर्ड उलाई केनेके। माइक्रोसफ्ट वर्ड उलोৱাৰ কাৰণে बहुत केटा पद्धति আছে। तारे भितৰত আপুনি ইয়াতে দেখা পাইছে যে टाइप हियर टू सार्च। ইয়াতে क्लिक करी अपनी वर्ड बुली लिखी दिले याते देखा पाइसे माइक्रोसफ्ट वर्ड आহি গৈছে मोर 2013 भार्जन হয় मोर 2013 भार्जन হয় मोर एटू 16 हो पारे बा अपनी 7 10 যিকোনো ভার্জনৰ হ'ব পাৰে কোনো কথা নাই অলপ অলপ আপডেট হৈছে তে আপুনি ইয়াতে সার্চ কৰি যদি নোলাই तार परिवर्ते अपनी कीबोर्डत स्टार्ट बटन जी आछे आरो आर प्रेस कर दिले याते रान ऑप्शन तो आहि जाबो। ए रान ऑप्शनत अपनी उइन वर्ड बोली लिखि दिबो লাগিব उइदाउट एनी स्पेस। माने उइन आरो वर्डर মাজত কোনো ধৰণৰ স্পেস দিব নোৱাৰে। এই उइन वर्ड बोली लिखि ओके কৰি দিয়াৰ লগে লগে আপোনালোকে দেখা পাব যে মাইক্ৰোসফট वर्डটো ओपन হৈ গৈছে। তে মাইক্ৰোসফট वर्डৰ ओपन होवार लगे लगे याते रिसेंट एटा ऑप्शन आहिसे। ए रिसेंट ऑप्शन तो कि হয় माने जे माइक्रोसफ्ट वर्डत অলপ আগতে रिसेंटली মই কি কাম কৰিছিলো সেই বিষয়ে এই চাৰ্টটোত দেখা পাম। আৰু ইফালে দেখা পাইছে কিছুমান টেমপ্লেট। তে ইয়াতে টেমপ্লেট কিছুমান আছে। এই টেমপ্লেটবোৰ ললে আমাৰ কি হ'ব ৰেডিমেড কিছুমান টেমপ্লেট एटू जो लो आमी लेटार लिखिब पारिम बा रिज्यूम लिखिब पारिम। ए रेडिमेड किसुमान टेमप्लेटर विषय याते दिसे माने आमार लिखिब नालागे एते रेडिमेड दिया आछे जस्ट आमी एडिट करिब पारो। आमी जेहेतु बिगिनार হয় সেই কারণে আমি কি করিম এই ব্ল্যাঙ্ক অপশনটোত ক্লিক করিম। তো ব্ল্যাঙ্ক অপশনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মাইক্ৰোসফট वर्डৰ এই প্ৰফাইলটো ওপেন হৈ যাব। माइक्रोसफ्ट वर्डर इंट्रोडक्शनर विषय कबले गले प्रथमते आमी आलोचना करिम এই ওপৰৰ ফালে যে স্কেল দেখা পাইছে এটো রুলার বুলি কয়। আপুনি ওপৰটো দেখা পাব নহলে ইফালে বাওফালেও আছে। এই রুলারটো যদি আপোনাৰ তাত শো কৰা নাই তেনেহলে আপুনি এই রুলারটো শো কৰাৰ কাৰণে যেটো ভিউ ট্যাব দেখা পাইছে এই ভিউ ট্যাবত ক্লিক কৰিব লাগিব আৰু ভিউ ট্যাবৰ ইফালে আছে रुलार। ए रुलार जो ऑप्शन तो मैं टिक तो उठाई दिও तेनरे रुलार तो याते नाहे और ए टिक तो करी दिले ए रुलार तो माइक्रोसफ्ट वर्डर एड हो जाबो। एते मैं रुलार टोर বিষয়ে শিকি আছো যেহেতু এতে रुलार टोर কাৰণে যদি ইয়াতে আছে মোৰ এটো যেহেতু সেন্টিমিটাৰত আছে এই रुलार তো যদি আমাৰ ইঞ্চি বা মিলিমিটাৰ কৰিব লাগে তাৰ কাৰণে মই এটা সেটিং চেঞ্জ কৰিব লাগিব। তে সেটিং তোৰ বিষয়ে আলোচনা কৰি আছো। এই সেটিং তো চেঞ্জ কৰাৰ কাৰণে আমি প্ৰথমতে ফাইল অপশনত যাম। ফাইলত ক্লিক কৰি দিয়াৰ লগে লগে এটা নতুন উইন্ডো খুলিব আৰু সেই উইন্ডোৰ একেবাৰে তলত অপশন বুলি এটা অপশন আছে। সেই অপশনটোত ক্লিক কৰি দিয়াৰ লগে লগে আৰু ইফালে আৰু এটা নতুন উইন্ডো খুলিব যেটো হল ওয়ার্ড অপশন। এই ওয়ার্ড অপশনৰ যেটো এডভান্স সেটিং আছে এডভান্স এই এডভান্স সেটিংত ক্লিক কৰি দিম আৰু ক্লিক কৰি দি এই চাৰ্টটোৰ যেটো চাৰ্ট এডভান্স চাৰ্ট আহিল এই এডভান্স চাৰ্টটোৰ তলফালে স্ক্ৰল কৰিম। স্ক্ৰল কৰি কিনে আমি ডিসপ্লে অপশনটো উলাই লম। ডিসপ্লে এই ইয়াতে দেখা পাইছে ডিসপ্লে অপশন আছে। এই ডিসপ্লে অপশনটোত ইয়াতে আছে সেন্টিমিটার মিলিমিটার ইঞ্চি মোর যেটো লাগে যদি ইঞ্চি লাগে ইঞ্চি কৰি দিম মিলিমিটার লাগিলে মিলিমিটার কৰি দিম সেন্টিমিটার লাগিলে সেন্টিমিটার কৰি দিম। আমি ইয়াতে যেটো সিলেক্ট কৰিম এই রুলারটোত সেই ধৰণৰ আহি যাব। মই ইঞ্চি সিলেক্ট কৰিছো এতিয়া দেখা পাইছে যে মোৰ রুলারটো আগতে সেন্টিমিটাৰত আছিল এতিয়া কি হৈছে ইঞ্চি লৈ পৰিৱৰ্তন হৈছে। এতিয়া আমি কি কৰিম যে মাইক্ৰোসফট वर्डर যেটো একেবাৰে ওপৰত দেখা পাইছে যে ডকুমেন্ট 1 ওয়ার্ড বুলি লিখা আছে। এই ডকুমেন্ট 1 ওয়ার্ড এটো হল টাইটেল বাৰ। এইখিনি কয় টাইটেল বাৰ বুলি কয়। টাইটেল বাৰৰ কাষতে আপোনালোকে বাওফালে যেটো দেখা পাইছে এই বাওফালৰ চিনখিনি কয়
কুইক এক্সেছ টুলবাৰ এইখিনি কয় কুইক এক্সেছ টুলবাৰ বুলি কয় আপুনি টাইটেল বাৰৰ সোঁফালে গ'লে দেখা পাব ইফালে আছে মিনিমাইজ এইটো কৰিলে পেজটো মিনিমাইজ হৈ যাব আৰু এইটো লিখা আছে আমাৰ মেক্সিমাইজ বা এইটো লিখা থাকিব ৰিষ্ট'ৰ ডাউন বুলি লিখা থাকিব পাৰে আৰু এই ক্ৰছ চিন যেটো দেখা পাইছে এইটোৰ আমি ক্লোজ কৰিব পাৰি তে ৰিষ্ট'ৰ কৰিলে কি হয় ৰিষ্ট'ৰ কৰিলে আমাৰ পেজটো সৰু হৈ যায় এনেকৈ ৰিষ্ট'ৰ আৰু আগৰ দৰে যদি ডাঙৰ কৰিব লাগে এই ৰিষ্ট'ৰটোত আকৌ ক্লিক কৰি দিলে পেজটো মেক্সিমাইজ হৈ যাব আৰু মিনিমাইজ কৰিলে আমি গমেই পাওঁ যে মিনিমাইজ কৰিলে কি হয় পেজটো টাস্ক বাৰত আহি জমা হৈ থাকে তাৰপিছত ইফালে দেখা পাইছে যে ফাইল হোম ইনচাৰ্ট ডিজাইন পেজ লেআউট এইটো যেটো দেখা পাইছে এইটো কয় মেনু বাৰ বুলি কয় এই মেনু বাৰৰ ভিতৰত যিবোৰ অপশ্যন দেখা পাইছে হোম ইনচাৰ্ট ডিজাইন এইবিলাকক টেব বুলি কয় টেব পেজ লেআউট ৰেফাৰেন্স মেইলিং আমি প্ৰত্যেকটো টেবৰ বিষয়ে আলোচনা কৰিম আৰু এই মেনু বাৰৰ তলত যেটো বাৰ আছে এইখিনিক ৰিবন বুলি কয় একেবাৰে ইয়াৰ পৰা আৰম্ভ কৰি ইয়ালৈকে সোঁফালে এইখিনিক ৰিবন বুলি কয় এইখিনি হ'ল ৰিবন এতিয়া আপুনি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ সোঁফালে দেখা পাব যে এটা স্ক্ৰল আছে এইটোত আমি কি কৰিব পাৰোঁ তলৰ পৰা ওপৰলৈ আৰু ওপৰৰ পৰা তললৈ যাব পাৰোঁ স্ক্ৰল বুলি কয় এইটোক আৰু ইয়াতে যেটো টিপাই আছে এবাৰ তলফালে ভাই আছে এবাৰ গৈ আছে এইটো কয় কাৰ্সাৰ বুলি কয় আৰু আমি যেহেতু ইয়াৰ পৰা লিখা কামটো আৰম্ভ কৰিম সেইকাৰণে এইখিনি ইয়াক কয় ইনচাৰ্চন পইণ্ট বুলি কয় ইনচাৰ্চন পইণ্ট আৰু ইফালে আপোনালোকে দেখা পাব লিখা আছে পেজ 1 of 1 odd 00 মই যেহেতু ইয়াতে একো লিখা নাই সেইকাৰণে odd 00 দেখাই আছে তো এইটো কয় ষ্টেটাছ বাৰ এইখিনিক ষ্টেটাছ বাৰ বুলি কয় যেহেতু আমি হোৱাটছআপত ষ্টেটাছ পাতি দিয়ে থাকোঁ দেখাও যে ষ্টেটাছ বাৰ বুলি কয় যে মাইক্ৰ'ছফ্ট ৱৰ্ডত কিমানটা পেজ লৈছোঁ আমি তাৰপিছত কেইটা ৱৰ্ড লিখিছোঁ সেই বিষয়ে আমি ইয়াতে দেখা পাম তে ষ্টেটাছ বাৰৰ লগতে আমি কি কৰিব পাৰোঁ যে ইফালে এতিয়া আমি ষ্টেটাছ বাৰৰ বিষয়ে শিকিলোঁ ষ্টেটাছ বাৰৰ যদি আপুনি সোঁফালে আহে তেতিয়া এইখিনি কয় ভিউ বাৰ বুলি কয় ইয়াতে যে লিখা আছে ৰিড মোড প্ৰিণ্ট লেআউট ৱেব লেআউট এই তিনিটা অপশ্যনক কয় ভিউ বাৰ আৰু ইফালে দেখা পাইছে এটা আছে মাইনাছ যিটোক জুম আউট বুলি কয় আৰু এটা আছে প্লাছ যিটো জুম ইন বুলি কয় এতিয়া মাইক্ৰ'ছফ্ট ৱৰ্ডত কিমান পাৰ্চেণ্টলৈকে আমি জুম কৰিব পাৰোঁ আপুনি জানেনে যদি নাজানে মই কৈ আছোঁ যে মাইক্ৰ'ছফ্ট ৱৰ্ডত আমি হাইষ্ট 500% পৰ্যন্তলৈকে জুম কৰিব পাৰি এতিয়া দেখা পাইছে মই জুম কৰি আছোঁ ইয়াতে আছে 500%লৈকে জুম হয় মাইক্ৰ'ছফ্ট ৱৰ্ডত আৰু একেবাৰে মিনিমাম কিমানলৈ হয় মিনিমাম যদি নাজানে মই কৈ আছোঁ যে মিনিমাম 10%লৈকে হয় জুম আউট মানে নৰ্মেলি আমাৰ 100 থাকে 100 কৰি দিছোঁ এতিয়া মাইক্ৰ'ছফ্ট ৱৰ্ডত আমি প্ৰেক্টিছ কৰাৰ কাৰণে যেহেতু আমাৰ এটা পেৰাগ্ৰাফ লাগে আমি এই পেৰাগ্ৰাফটো কেনেকৈ লৈ আহিব লাগে সেই বিষয়ে আমি পৰৱৰ্তী যেটো ভিডিঅ' মই এৰিম মাইক্ৰ'ছফ্ট ৱৰ্ডৰ হেতুত আলোচনা কৰিম ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে ভাল লাগিলে শ্বেয়াৰ কৰিব এণ্ড লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিব